नमस्कार, मैं निहारी गाय आपनालोक सकलोके आमार यूट्यूब चेनेल लै स्वागतम जनाइछो। आजि आमि रान्धिलो तिल आलुर दम आमि सकलोए खाइछो, किन्तु एबार तिलर लगत रान्धि जाबोछो केने पाय आहकछो आमि रेसिपिटो साउ। तिल आलु दमर बाबे आमि लैछो कला तिल एक कप। तिलखिनि भालदरे धुइ अलप समयर बाबे तियाइ राखिलो। दुटा मीडियम साइजर आलु सरु सरु टुकुरा करि काटि लैछो। तेजपात एखिला, शुकान जलकिया एटा, কেঁচা জলকীয়া তিনিটা, নহৰু লৈছোঁ 7 বা 8 কোহা, আদা এডোখৰ, হালধি আধা চামুচ, জিৰা ধনিয়া গুড়া আধা চামুচকৈ লৈছোঁ, পিঁয়াজ এটা কাটি ৰাখিলোঁ পিছে প্লেটত থ'বলৈ পাহৰিলোঁ, তেল লৈছোঁ 3 টেবুল চামুচ আৰু নিমখ সোৱাদ অনুযায়ী লৈছোঁ। আদা আৰু নহৰুৰ লগত তিলখিনি এটা পেষ্ট কৰি ল'লোঁ। কেৰাহী গৰম হোৱাত মিঠাতেল 3 টেবুল চামুচ দিলোঁ আৰু আলুখিনি 3-4 মিনিট সময় লো মিডিয়াম ফ্লেমত ভাজিলোঁ। আলুখিনি ভজা হ'ল উঠাই ৰাখিলোঁ। আলু ভাজোঁতে নিমখ বা হালধি দিয়া নাই। সেই একেই তেলতে শুকান জলকীয়া আৰু তেজপাত খিলা দিলোঁ। পিঁয়াজখিনি দিছোঁ, 2 মিনিট ভাজিলোঁ। পিঁয়াজ ৰঙচুৱা হোৱাত জলকীয়া 3টা দিলোঁ। তিলৰ পেষ্টখিনি দিছোঁ আৰু ভালদৰে মিলাই দিলোঁ। তিল আলু দমত অলপ জ্বলা হ'লে ভাল লাগে, আপুনি জ্বলা যদি ভাল পায় জলকীয়া আৰু 2টামান দিব পাৰে। শুকান মছলাখিনি দিছোঁ এতিয়া, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু হালধিৰ গুড়ি। লগতে 3 অকণমান চেনি দিছোঁ। এবাৰ মিলাই দিলোঁ। ফ্লেমটো একেবাৰে ল'ত ৰাখিছোঁ। আলুখিনি দিছোঁ, সোৱাদ অনুযায়ী নিমখো দিলোঁ। আটাইখিনি ভালদৰে মিলাই দিলোঁ। লৰাই আছোঁ যাতে তলত লাগি নধৰে আৰু ফ্লেমটো ল'তে ৰাখিছোঁ। মিক্সি জাৰটোতে অকণমান পানী দি তিলত দিছোঁ যাতে মছলাখিনি ভালদৰে মিলি যায়। এতিয়া 1 কাপ গৰম পানী দিছোঁ। পানীখিনি মিলাই দিছোঁ। ফ্লেমটো ল'তে ৰাখিছোঁ। গ্ৰেভিখিনি বেছি ডাঠ হোৱাত আৰু 1/2 কাপ গৰম পানী দি মিলাই দিছোঁ আৰু আলুখিনি ভালদৰে সিজিবৰ বাবে মিডিয়াম ফ্লেমত 10 মিনিট সময়ৰ বাবে ঢাকোন লগাই ৰাখি দিছোঁ। আলু যিহেতু ভাজি ৰাখিছিলোঁৱেই সেইবাবে সিজিবৰ বাবে বেছি সময় নালাগিল। 10 মিনিটৰ পিছত এবাৰ লৰাই আলুখিনি চালোঁ। আলু ভালদৰে সিজিল আৰু গ্ৰেভিও ডাঠ হ'ল। ফ্লেম অফ কৰি গৰম মছলা ছটিয়াই দিলোঁ। এয়া আমাৰ তিল আলুৰ দম
ৰেডি। গৰম ভাত বা গৰম ৰুটিৰ লগত খাবলৈ বহুত সোৱাদ হয়। আমি পিছে পানী পিঠা আৰু কলডিলৰ আচাৰৰ লগত পৰিৱেশন কৰিলোঁ। আশা কৰোঁ আজিৰ ৰেচিপিটো আপোনালোকে ভাল পালে। যদি ভাল লাগিল এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে। লগতে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰাৰ অনুৰোধ থাকিল। আজিলৈ আহোঁ, বাই বাই।